হেল্ল' দোস্তো, এডুকেশ্যন ট্ৰিপল ফেমিলি চেনেলতে সকলোকে স্বাগতম। কোনোবা যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি অল বটনটো ছিলেক্ট কৰি ল'ব। আজি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড ফ'ৰৰ ভিভাৰ যিখিনি হৈ আছে তাৰ কিছু আলোচনা কৰিম, কুৱেশ্যন এনচাৰ। ভয় খাব নালাগে, কোনো নৰ্মেল সুধিছে, কিয়নো ফ'ৰ্থ গ্ৰেডৰ হয় আৰু সেইকাৰণে কোনো টেনশ্যন কৰিব নালাগে, বিন্দাছ যাব লাগে, সাহস কৰি যাব লাগে, নিজৰ ওপৰত কনফিডেঞ্চ ৰাখিব লাগে আৰু কি কথা কৈছে, বিশেষকৈ কি কথা কৈছে, নিজৰ মনত একো ভাবি চিন্তি থাকিব নালাগে, কি কৈছে কি সুধিছে সেইটো সম্পূৰ্ণ ধ্যান দিব লাগে, মনোযোগেৰে শুনিব লাগে আৰু তাৰ প্ৰশ্নটো উত্তৰ যিটো দিব লাগে সেইটোহে উত্তৰ দিব লাগে আৰু মানে চালে বাৰে কোবাই থাকিব নালাগে, যিটো সুধিছে সেইটো সঠিক উত্তৰ স্পষ্টকৈ দিব লাগে। বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিনো সুধিছে প্ৰথমতে আমি চাব লাগিব, প্ৰথমতে আমাৰ টোটেল পোষ্ট কিমান আছিলে, 25,807টা, তাৰে গ্ৰেড থ্ৰীত আছিলে 10,406টা, ড্ৰাইভিং পোষ্টত 1,120টা আৰু গ্ৰেড ফ'ৰৰ আছিলে 14,281টা পোষ্ট। তাৰে মুঠ অনলাইন কৰিছিলে 11,15,460টাই আৰু যিটো ফ'ৰ্থ গ্ৰেডৰ আছিলে ইণ্টাৰভিউটো সেইটো 5 জানুৱাৰীৰ পৰা ষ্টাৰ্টিং হৈ আছে 2023ৰ, বৰ্তমান চলি আছে, আজি 10 তাৰিখ পালেহি, বৰ্তমান চলি আছে আৰু এইটো এডমিট ওলাইছিলে 29 ডিচেম্বৰ দিনা। এইটো চাই ল'ব পাৰিব, ক্লাছ মানে থাৰ্ড গ্ৰেডৰ 21 তাৰিখৰ পৰা 29 তাৰিখলৈকে হৈছিলে ভিভাটো আৰু গ্ৰেড ফ'ৰৰ 5 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে আৰু এইটো এডমিট ওলাইছিলে থাৰ্ড গ্ৰেডৰ 14 ডিচেম্বৰ দিনাখনৰ পৰা আৰু ফ'ৰ্থ গ্ৰেডৰ 29 ডিচেম্বৰ দিনাখনৰ পৰা এডমিট ওলাইছে, যিটো ভিভাৰ কাৰণে হয়। ফাৰ্ষ্ট টাইম মনত ৰাখিব লাগিব এণ্ট্ৰি, এণ্ট্ৰি কৰাৰ আগত আপোনালোকে ডকুমেণ্টখিনি ক্লিয়াৰ কৰি ল'ব যে গোটেইখিনি যিখিনি ডকুমেণ্ট বিচাৰিছে সকলো ডকুমেণ্ট আপোনালোকে নিছে নে নাই, সেই ডকুমেণ্টখিনি আগতীয়াকৈ চেক কৰি ল'ব। চেক কৰাৰ পিছত আপোনালোকৰ 7 নম্বৰ, 8 নম্বৰ, 9 নম্বৰ যি নম্বৰে ৰুম নহওক কিয় সেই ৰুমত যেতিয়া আপোনালোকক কুপন দিব আৰু কুপনৰ মতে আপোনালোকে যেতিয়া নাম্বাৰ মাতিব আৰু তেতিয়া আপোনালোকে এণ্ট্ৰি মাৰিব, এণ্ট্ৰি মাৰোঁতে নিজকে সাৱধানে মাৰিব, চাব যেন কেনেকৈ আপোনালোকে সোমাইছে ভিতৰলৈ, ঠিক আছে, কেনেকৈ সোমাইছে ভিতৰলৈ আৰু কেনেকৈ বহিছে আৰু আপোনালোকে সোমাওঁতে মে আই কাম ইন ছাৰ বা মই সোমাব পাৰোঁনে, বহা আগত যদি বহিবলৈ নকয় তেনেহ'লে মই ছাৰ বহিব পাৰোঁনে, ডাইৰেক্ট গৈ বহি নিদিব আৰু যেতিয়ালৈকে বহিবলৈ নকয় তেনেকৈ আপোনালোকে থিয় হৈ নাথাকিব, যদি বহিবলৈ নকয় তেতিয়ালৈকে আপুনি থিয় হৈ নাথাকিব আৰু তেতিয়া আপোনালোকে নিজে সুধি ল'ব ছাৰ বহিব পাৰোঁনে, তেনেকৈ প্ৰথমতে এণ্ট্ৰি মাৰিব আৰু ভালকৈ বহিব আৰু কুল মাইণ্ডত থাকিব, বিন্দাছকৈ যি কুৱেশ্যন সুধে তাৰ ওপৰত পূৰা ধ্যান ৰাখিব যে কি কুৱেশ্যন সুধিছে আৰু কুৱেশ্যন সোধোঁতে চালে বাৰে কোৱাই নাথাকিব, যি কুৱেশ্যন সুধিছে তাক সঠিক উত্তৰ দিব, ঠিক আছে। আৰু ঠিক তেনেকৈ যেতিয়া ওলাই আহিব তেতিয়াও আপোনালোকে নিজক ধ্যান ৰাখিব যে কেনেকৈ ওলাই আহিছে, ঠিক আছে, আপোনালোকে সোমোৱাৰ পৰা ওলোৱালৈকে সেইটো এটা নাম্বাৰ থাকে, সেইটো আপোনালোকে ধ্যান ৰাখিব যাতে কেনেকৈ আপোনালোকে কৈছে সেই প্ৰচেছটো ক্লিয়াৰ কৰিছে। নেক্সট আপোনাক সুধিব পৰা নিজৰ পৰিচয়ৰ বিষয়ে, আপুনি নিজৰ পৰিচয়টো বিন্দাছ ক'ব, কোনো ভয় শংকা নকৰিব, নিজৰ পৰিচয় ক'ব, প্ৰথমে নিজৰ নাম ক'ব, ক'ৰ পাইছে ক'ব, জিলাখনৰ কথা ক'ব আৰু নিজৰ গাঁওখনৰ কথা ক'ব, নিজৰ ঘৰ নিজৰ নামটো স্পষ্টকৈ ক'ব আৰু সেইখিনি কথা ক'ব, বৰ বিশেষ বহলাই নাথাকিব, নিজৰ পৰিচয় ক'বলৈ কওঁতে সেইখিনি কথা ক'ব আৰু আপোনাৰ নিজৰ পৰিচয় কোৱালিফিকেশ্যনটো পৰে, কিমানলৈকে পঢ়িলে সেইখিনি কথাও স্পষ্টকৈ ক'ব। ইটছ ইম্পৰ্টেঞ্চ হয় নিজৰ জিলাৰ বিষয়ে, নিজৰ জিলাখন য'ৰ পৰা আপুনি গৈছে, য'ত আপুনি বসবাস কৰে সেই জিলাখনৰ বিষয়ে আপোনালোকে চাই যাব, মানে আপোনাৰ জিলাখনৰ বিষয়ে কিছু কওকচোন, এনেকৈ কুৱেশ্যন সুধিব আৰু তেতিয়া আপুনি যদি নিজৰ জিলাখনৰ বিষয়ে নাজানে তেনেহ'লে আপুনি ক'ব ক'ৰ পৰা, ঠিক আছে, এতেকে নিজৰ জিলাখনৰ বিষয়ে, নিজৰ জিলাখনত যিসকল গায়ক পাব্লিছ হৈ গৈছে আমাৰ যোৰহাটৰ যেনেকৈ জুবিনদা, তেনেকৈ জুবিনদাৰ বিশেষ কিছুমান আপুনি ভাল লগা গীত, এনেকুৱা কিছুমান বস্তু যিখিনি আপুনি চাই যাব ভালদৰে আৰু জিলাখনৰ কিছুমান ইম্পৰ্টেঞ্চ যিখিনি আছে বস্তু আছে, ধৰি লওক যোৰহাটৰ যেনেকৈ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, এনেকুৱা টুকুলাই চাহ গৱেষণা কেন্দ্ৰ বা আমাৰ এখন অভয়াৰণ্য আছে, এনেকৈ যিখিনি মানে ইম্পৰ্টেঞ্চ বস্তু মানে যিখন জিলাৰ পৰা আপুনি গৈছে সেই জিলাখনৰ যিখিনি ইম্পৰ্টেঞ্চ বস্তু সেইখিনি সম্পূৰ্ণ যাতে পঢ়ি যায়, ঠিক আছে। নেক্সট হৈছে ভিভাৰ দিবলৈ যোৱাৰ ঠাইখনৰ বিষয়ে, মানে ভিভাৰ য'ত দিবলৈ যাব সেই ঠাইখনৰ বিষয়ে, আপুনি ধৰি লওক গুৱাহাটী গৈছে, গুৱাহাটী জিলাৰ কি
গুৱাহাটী জিলা কি, সেই কুৱেশ্যনটো সুধি গৈছে। এতিয়া গুৱাহাটীখনৰ জিলাখন হৈছে কামৰূপ, আৰু কামৰূপে নহয় কামৰূপ মেট্ৰ' বুলি এটা লাগি আছে। এতিয়াকে সম্পূৰ্ণ সঠিকটো ক'ব আৰু গুৱাহাটীৰ বিষয়েও কিছুমান কথা পঢ়ি যাব। আপুনি যদি য'ত পঢ়িছে, প্ৰায়ভাগ মই জনামতে গুৱাহাটীত পঢ়িছে, কিন্তু গুৱাহাটী খানাপাৰা, কিন্তু আপোনালোকে য'ত পঢ়িছে ভাইভাৰ, তাত আপোনালোকে সেই ঠাইখনৰ বিষয়ে ভালকৈ পঢ়ি যাব, যাতে আপোনালোকে তাত কিবা এটা সুধিলে যাতে নাৰ্ভাছ নহয়, ক'ব পাৰে ডাইৰেক্টলি। এতেকে তাত আপোনালোকে সেই বিষয়টো ভালকৈ মনোযোগ দি পঢ়ি যাব, য'ত ভাইভাৰ দিবলৈ যাব সেই ঠাইখনৰ বিষয়ে কিছু কথা ভালকৈ পঢ়ি যাব। নেক্সট আহিল পিন্ধি যোৱা কাপোৰ। আপোনাৰ পিন্ধি যোৱা কাপোৰযোৰৰ প্ৰতি নিজৰ চকু ৰাখিব, আপুনি কেনেকৈ পিন্ধি গৈছে। যদি আমাৰ বিশেষকৈ অসমৰ চাকৰি হয়, এতেকে আপোনাৰ যদি লেডি হয় বা মাইকী মানুহ হয়, তেনেহ'লে আপুনি চাদৰ মেখেলাযোৰে পাৰফেক্ট হয়। আৰু এতেকে কাপোৰ আপুনি ভালকৈ পিন্ধি যাব, যাতে এক্সট্ৰাকৈ আকৌ আপোনাৰ যাতে নিগেটিভ চকুৰে নাচায়, ঠিক আছে। গতিকে জিন্স চিন্স বা স্কাৰ্টটো একেবাৰে নিপিন্ধিবই, জিন্স যদি পিন্ধি যায় তথাপি অলপ মানে কমফৰ্টেবল নহয়। আপুনি পৰাপক্ষত আপুনি সুবিধাৰ মতে চুইজাৰ বা চাদৰ মেখেলাযোৰ বেছি কমফৰ্টেবল হয়, যেনেকে আপুনি যি ইচ্ছা তেনেকৈ পিন্ধি, যি ইচ্ছা যোনটো বিচাৰে, চাদৰ মেখেলা বা চুইজাৰ কুৰ্তি যি পিন্ধাৰে পিন্ধি যাব বিচাৰে, বিশেষকৈ চাদৰ মেখেলাৰ প্ৰতি বেছি মনোযোগ দিব যদিহে লেডি হয়। আৰু জেন্সখিনিৰ কাৰণে ফৰ্মেল পিন্ধি যাব, কোনো প্ৰব্লেম নাই। আপুনি যিহেতু ফৰ্থ গ্ৰেডৰ চাকৰি ভাইভাৰ দিবলৈ যাব, এতেকে আপুনি ফৰ্থ গ্ৰেডৰ চাকৰিত কি কি পৰে সেই কুৱেশ্যনটো সুধি গৈছে। এতেকে ফৰ্থ গ্ৰেডৰ চাকৰিত কি কি পৰে, পিয়ন চকীদাৰ বা যিসকল থাৰ্ড গ্ৰেডৰ মানুহ আছে সেইসকলৰ প্ৰতিটো কামতে সহায় দিয়া, যেনেকৈ ধৰি লওক আপুনি ঘৰত যেনেকৈ মা দেউতাক সহায় কৰা, তেনেকৈ ধৰি লওক সেই চাকৰি যিকণ থাৰ্ড গ্ৰেডৰ মানুহখিনি আছে তেওঁলোকক সহায় কৰা, বা যিখিনি পৰে ধৰি লওক পিয়ন চকীদাৰ চাহ তামোল যোগান দিয়া, এনেকুৱা কিছুমান ঘৰ খোৱা চৰ খোৱা, এনেকুৱা যিখিনি পৰে কুকিং চুকিং এনেকুৱাবোৰ পৰে। এতেকে আপুনি সেইটো মনোযোগ দিব যেন ফৰ্থ গ্ৰেডৰ চাকৰি কি কি পৰে, সেইটো ইণ্টাৰনেটত চাৰ্চ কৰি এবাৰ ভালকৈ চাই যাব, এইটো কুৱেশ্যন সুধিছে, ঠিক আছে। আৰু যিহেতু আপুনি এইটো ইণ্টাৰভিউ দিবলৈ গৈছেই ফৰ্থ গ্ৰেডৰ কাৰণে, আপুনি যে ভাবিব কালেক্টৰ বনিব কিবা বনিব সেইবুলি হয়তো ভাবিব পাৰে, সেইটো কাৰণে এতেকে আপুনি সেইটো সেইটো কাৰণে সুধিব পাৰে, এতেকে আপুনি সেইখিনি জ্ঞানো অলপ লৈ যাব, ঠিক আছে। যদি আপুনি এজনী এগৰাকী লেডি হয়, মানে নাৰী বিষয়ে যদি মহিলা হয়, মানে মহিলা হয় বুলি এইটো কাৰণে লিখিছোঁ, দুটা শব্দ এইটো কাৰণে লিখিছোঁ, যদি আপুনি মহিলা হয় ইণ্টাৰভিউ দিবলৈ গৈছে, তেনেহ'লে আপুনি নাৰী বিষয়ে অলপমান জ্ঞানৰ প্ৰয়োজন আছে। আপোনাৰ এইটো সুধিছে আপুনি নাৰী বিষয়ে, আপুনি সবলীকৰণৰ বিষয়ে, নাৰী সবলীকৰণৰ বিষয়ে, নাৰী ডেভেলপমেণ্ট কি কৰিব লাগিব, কি কথা, এনেকুৱা কিছুমান বস্তু আপুনি ইণ্টাৰনেটত চাৰ্চ কৰি চাই যাব, নাৰী সবলীকৰণৰ বিষয়ে অলপমান চাই যাব। আপুনি যদি জেন্টছ নহয়, লেডি হয়, ফিমেল হয়, তেনেহ'লে আপোনাক সুধিব পাৰে এই বিষয়টো, আৰু এইটো সুধিছেও। নেক্সট হৈছে কম্পিউটাৰ। কম্পিউটাৰ বিষয়ে অলপমান নলেজ প্ৰয়োজন আছে, কম্পিউটাৰ বিষয়ে কুৱেশ্যন সুধিছে, আপোনালোকে কম্পিউটাৰ বিষয়ে অলপ চাই যাব। কম্পিউটাৰ বিশেষ চাব নালাগে, ভিতৰৰ বস্তুখিনি চাব নালাগে, বাহিৰৰ যিখিনি আপোনালোকে চকুৰে দেখি মেলি আছে সেইখিনিৰ বিষয়ে অলপমান জ্ঞান লৈ যাব। সুধিছেও তেনেকৈ ধৰি লওক চি পিউটো কোন মানে সুধিছে, ধৰি লওক কোনটো এইটো কি বুলি কয় নামটো, এই ওচৰতে কিবাখিনি ডিভাইচ থৈ দিছে সেইখিনি সুধিছে, তাৰপিছতে আৰু UPSটো সুধিছে, বা ইনপুট ডিভাইচ কি কি হয়, আউটপুট ডিভাইচ কি কি হয়, এইখিনি আপোনালোকে অলপমান চাই যাব। ধৰি লওক স্পীকাৰ এইবোৰ আউটপুট ডিভাইচ হয়, যিখিনি কম্পিউটাৰ বা বাহিৰলৈ ট্ৰেঞ্চফাৰ হয়, আৰু কম্পিউটাৰ ভিতৰলৈ ধৰি লওক ইনপুট হয়, যিখিনি মাউছ কীবৰ্ড এইবোৰ ইনপুট ডিভাইচ হয়, এইখিনি আপোনালোকে কম্পিউটাৰ বিষয়ে অলপমান চাই যাব, এইখিনি কুৱেশ্যন সুধিছে। নেক্সট হৈছে আপোনালোকৰ নিজৰ ভাল লগা, খেলেই হওক, গানেই হওক, যি কৰি ভাল পায় সেই বিষয়ে অলপ চাই যাব। আপোনাক সুধিব যে কি কৰি ভাল পায়, ঠিক আছে। আপুনি তেতিয়া আপুনি খেলে নেখেলে, জানে নেজানে, কি কৰে নকৰে, সেইবোৰ আপোনাৰ কোনো প্ৰয়োজন নাই। আপুনি এনেকুৱা এটা বিষয় চাই যাব যিটো বিষয়ে আপোনাক যদি সোধে আপুনি কি কৰি ভাল পায়, তেতিয়া আপুনি যাতে সেই বিষয়টো স্পষ্টকৈ ক'ব পাৰে। এতেকে আপুনি ধৰি লওক খেলি ভাল পায়, কি খেল খেলি ভাল পায়, বোলে দবা খেল খেলি ভাল পায়, দবা খেলৰ প্ৰচেছখিনি কি, কিবা এটা সুধি দিব আৰু আপুনি সেই বিষয়ে ক'ব পাৰিব লাগিব। এনেকৈ নহয় যে আপোনাক সুধিলে কি কৰি ভাল পায় আপুনি কৈ দিলে কাহিনী খতম, এনেকুৱা নহয়। আপুনি কি কৰি ভাল পায় সুধিব আৰু সেই বিষয় লৈ আপোনাক কুৱেশ্যন সুধিব। এতেকে আপুনি যি বিষয়লৈ ক'ম বুলি যাব ভাবি আৰু সেই বিষয়টো সম্পূৰ্ণ জ্ঞান লৈ যাব, আৰু তেতিয়া আপুনি মানে স্পষ্টকৈ সেই বিষয়টোৱে ক'ব। আপুনি কি সেইটো কৰি ভাল নাপাবও পাৰে, কিন্তু সেই বিষয়ে আপুনি ভালপোৱা ছিষ্টেমতে যাব আৰু ভালপোৱা ছিষ্টেমত যিখিনি আপুনি জানে সেই কথাখিনি আপুনি ক'ব, যাতে কুৱেশ্যন সুধিলে আপুনি ক'ব পাৰে, ঠিক আছে। এইখিনি প্ৰস্তুতি চলাই যাব ভালপোৱা যিকোনো বিষয় এটালৈ। নেক্সট হৈছে পঢ়া। পঢ়া বিষয়ে আপুনি কিমান পঢ়িলে, আপুনিতো বি এ পাছ কৰিলেতো কাম নাই, আপুনি বি এ পাছ কৰিলে তাতো কাম নাই। আৰু আপুনি যদি হাই ছেকেণ্ডেৰী পাছ হয়, মেট্ৰিক পাছ হয়, নেট পাছ হয়, তেনেহ'লে ভাল, আৰু পিছত সবচে হাই পোষ্ট আছে, তথাপিও আপোনালোকে মেট্ৰিক পাছৰখিনি পাৰিব চাগে। আৰু সেইকাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন
কোৱা কথাটোতো কামেই নাহে আৰু মতলবেই নাহে। যিখিনি হাই ছেকেণ্ডেৰী পঢ়ি আছে সেইখিনি অকণমান টেষ্ট কৰিব, যাতে আপুনি হাই ছেকেণ্ডেৰীতকৈ বেছি পঢ়া নেকি সেইখিনি টেষ্ট কৰি আপোনাৰ কিছুমান কুৱেশ্যন সুধিব আৰু এতেকে আপোনাৰ স্কিলটো চাব, কিমানলৈকে পঢ়া কি কথা সেইখিনিও চাব। সেইটো কাৰণে আপোনালোকে পঢ়া বিষয়টোলৈও ভালকৈ গুৰুত্ব দি যাব যে কিমান পঢ়িলোঁ কি কথা সেইখিনি স্পষ্টকৈ কথাখিনি ক'ব, যাতে কথা কওঁতে খেলি মেলি নহয়, যাতে আপুনি ধৰা নপৰে বা আপুনি বেছি পঢ়া কম পঢ়া এইখিনি যাতে ধৰা নপৰে। ঠিক আছে, ভালকৈ ইণ্টাৰভিউ দিব, কনফিডেঞ্চলি যাব, ভালকৈ দিব আৰু কোনো হেডেক লৈ নাথাকিব, বিন্দাছ থাকিব, যি সোধে তাতে তাকে সঠিক উত্তৰ দিব, চালে বাৰে কোবাই নাথাকিব। আকৌ মই পুনৰবাৰ কৈছোঁ আৰু যিখিনি কথা সোধে, কাৰণ টাইম কম আছে সেইকাৰণে যিখিনি সোধে সেইখিনি উত্তৰ দিব আৰু ভালকৈ বিন্দাছ কুল মাইণ্ডত দিব। ঠিক আছে।